এতিয়া আমি অসমত মহকুমা ব্যৱস্থাটোৰ বিলুপ্তি কৰিছোঁ অহাকালিৰ পৰা আমাৰ ৰাজ্যত কোনো মহকুমা নাথাকিব মহকুমাক আমি এতিয়াৰ পৰা সম জিলা বুলি জানিম সম জিলা মানে জিলাৰ প্ৰায় সমান অৰ্থাৎ জিলা উপায়ুক্তৰ যিমান ক্ষমতা থাকে সম জিলা ধিপতিজনীৰ জনৰো একেই সমান ক্ষমতা থাকিব অহাকালি আমি ঊন ঊনচল্লিছটা বিধানসভা সমষ্টিত মহকুমাৰ পৰিৱৰ্তে বা মহকুমা ব্যৱস্থাৰ বিলুপ্তি কৰি আমি সম জিলা স্থাপন কৰিম এয়া হ'ল প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত আমি আৰু প্ৰায় পঁয়ত্ৰিছটা বিধানসভা সমষ্টিত আমি সম জিলাৰ কাৰ্যালয় স্থাপন কৰিম অহাকালি আৰু পৰহি আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে অসমৰ বিভিন্ন স্থানত গৈ সম জিলাসমূহৰ আধাৰশিলা স্থাপন কৰিব ইয়াৰ ফলত ভূমিৰ বিভিন্ন কামৰ বাবে সততে আমি জিলা সদৰ কাৰ্যালয়ত যাব নালাগিব বিভিন্ন ধৰণৰ এন অ' চি পাৰ্মিশ্যনৰ বাবে আমি জিলাৰ সদৰ সদৰত যাব নালাগিব এম এল এ আন টাইট ফান আদি বিভিন্ন চৰকাৰী টকা চৰকাৰী ধনৰ লেনদেনৰ বাবে আমি জিলা সদৰত যাব নালাগিব আবকাৰী বিভাগৰ কাম কাজৰ বাবে আমি জিলা সদৰত যাব নালাগিব ৰেচন কাৰ্ড আদি বনোৱাৰ কাৰণে আমি জিলা সদৰত যাব নালাগিব এই সম জিলাৰ কাৰ্যালয়তে এই গোটেইবোৰ কাম সমাপন হ'ব মই ভাবোঁ এই সম জিলাৰ ব্যৱস্থাই বহুদিনৰ মহকুমা আন্দোলনৰো এটা সফল সামৰণি পৰিলে লাহে লাহে এশ ছাব্বিছটা সমষ্টিতে এই সম জিলা স্থাপন হ'ব অহাকালি আমি এটা নতুন প্ৰশাসনিক ব্যৱস্থাত এটা নতুন আৰম্ভণি কৰিম আপোনালোকৰ সকলোৰে সহযোগিতা কামনা কৰিছো আৰু আপোনালোকৰ আশীৰ্বাদ কামনা কৰিছো এতিয়া আমি অসমত মহকুমা ব্যৱস্থাটোৰ বিলুপ্তি কৰিছোঁ অহাকালিৰ পৰা আমাৰ ৰাজ্যত কোনো মহকুমা নাথাকিব মহকুমাক আমি এতিয়াৰ পৰা সম জিলা বুলি জানিম সম জিলা মানে জিলাৰ প্ৰায় সমান অৰ্থাৎ জিলা উপায়ুক্তৰ যিমান ক্ষমতা থাকে সম জিলাধিপতিজনীৰ জনৰো একেই সমান ক্ষমতা থাকিব অহাকালি আমি ঊন ঊনচল্লিছটা বিধানসভা সমষ্টিত মহকুমাৰ পৰিৱৰ্তে বা মহকুমা ব্যৱস্থাৰ বিলুপ্তি কৰি আমি সম জিলা স্থাপন কৰিম এয়া হ'ল প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত আমি আৰু প্ৰায় পঁয়ত্ৰিছটা বিধানসভা সমষ্টিত আমি সম জিলাৰ কাৰ্যালয় স্থাপন কৰিম অহাকালি আৰু পৰহি আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে অসমৰ বিভিন্ন স্থানত গৈ সম জিলাসমূহৰ আধাৰশিলা স্থাপন কৰিব ইয়াৰ ফলত ভূমিৰ বিভিন্ন কামৰ বাবে সততে আমি জিলা সদৰ কাৰ্যালয়ত যাব নালাগিব বিভিন্ন ধৰণৰ এন অ' চি পাৰ্মিশ্যনৰ বাবে আমি জিলাৰ সদৰ সদৰত যাব নালাগিব এম এল এ আন টাইটফান আদি বিভিন্ন চৰকাৰী টকা চৰকাৰী ধনৰ লেনদেনৰ বাবে আমি জিলা সদৰত যাব নালাগিব আবকাৰী বিভাগৰ কাম কাজৰ বাবে আমি জিলা সদৰত যাব নালাগিব ৰেচন কাৰ্ড আদি বনোৱাৰ কাৰণে আমি জিলা সদৰত যাব নালাগিব এই সম জিলাৰ কাৰ্যালয়তে এই গোটেইবোৰ কাম সমাপন হ'ব মই ভাবোঁ এই সম জিলাৰ ব্যৱস্থাই বহুদিনৰ মহকুমা আন্দোলনৰো এটা সফল সামৰণি পৰিলে লাহে লাহে এশ ছাব্বিছটা সমষ্টিতে এই সম জিলা স্থাপন হ'ব অহাকালি আমি এটা নতুন প্ৰশাসনিক ব্যৱস্থাত এটা নতুন আৰম্ভণি কৰিম আপোনালোকৰ সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ কামনা কৰিছোঁ